শ্রী শ্রী পরিহরেশ্বর দেওয়ালয়খন অসমৰ শৈববিধ সমূহৰ ভিতৰত প্ৰাচীন ঐতিহ্যপূৰ্ণ আৰু জাগ্ৰত ৰূপে খ্যাত অন্যতম দেৱালয়। অসমৰ বৰপেটা জিলাৰ বজালি মহকুমাৰ অন্তৰ্গত পাঠশালা নগৰৰ পৰা প্ৰায় 3 কিলোমিটাৰ দক্ষিণে ঐতিহ্যপূৰ্ণ ডুবিগাঁও অৱস্থিত। এই ডুবিগাঁওতে অসমৰ অন্যান্য 48খন দেৱালয়ৰ ভিতৰত শিৱ উপাসনাৰ বিখ্যাত স্থান পৰিহৰেশ্বৰ দেৱালয় প্ৰতিষ্ঠিত। ইয়াৰ ঐতিহাসিক পটভূমি অনেক পুৰণি। দেৱালয়ৰ তামৰ ফলিয়ে এই ঠাইখনৰ বৈশিষ্ট্য আৰু প্ৰাচীনতা প্ৰমাণ কৰে। দেৱালয়ত যি তামৰ ফলি আছে তাৰ পৰা জনা যায় যে কামৰূপৰ ৰজা কুমাৰ ভাস্কৰ বৰ্মাই 12খন তামৰ ফলি এই দেৱালয়ত প্ৰদান কৰিছিল। ভাস্কৰ বৰ্মাই প্ৰদান কৰা এই ফলিত উল্লেখ আছে, সেতু বৰ্মা নামৰ ৰজা এজনে এই দেৱালয়ত পূৰ্বতে 12খন তামৰ ফলি প্ৰদান কৰিছিল, কিন্তু এই তামৰ ফলি কেইখন ধ্বংস হৈ গৈছিল। কুমাৰ ভাস্কৰ বৰ্মাই প্ৰদান কৰা 12খন তামৰ ফলিৰ 11খন গুৱাহাটীৰ সংগ্ৰহালয়ত সংগৃহীত আছে। এই দেৱালয়খন যদি আমি 400 বছৰ আচলতে বহুত আগতে হয়তো স্থাপন হৈছিল যদিও ইয়াৰ কোনো আমি কেতিয়া হৈছিল নাজানো, কিন্তু ডাক্তৰ ডি চি চৰকাৰ তেওঁ এখন কিতাপ লিখিছিল ইপিগ্ৰাফিক অফ ইণ্ডিয়া, তাত লিখা আছে আচলতে এইখন এখন য'ত এতিয়া দেৱালয় আছিল ইয়াৰ নাম আছিল ডুবি গ্ৰেণ্ট। তেতিয়া দুখন গ্ৰেণ্ট আছিল, এখন নিধানপুৰ গ্ৰেণ্ট আৰু ডুবি গ্ৰেণ্ট। ডুবি গ্ৰেণ্টত পৰিষদ দেৱালয় আৰু নিধানপুৰ গ্ৰেণ্ট বৰ্তমান বাংলাদেশত। এই দেৱালয়খন কেইবাবাৰো ধ্বংসৰ গৰাহত পৰিছে যদিও ইয়াৰ ৰজা আৰু স্থানীয় মানুহে মেৰামতি কৰি ইয়াক সম্পূৰ্ণৰূপে গঢ়ি তুলিছিল। কিন্তু ভগৱান শিৱৰ ভক্ত ৰজা শিৱসিংহ আৰু ৰাণী ফুলেশ্বৰী এসময়ত ইয়ালৈ আহি এই দেৱালয় দৰ্শন কৰি ৰাণী ফুলেশ্বৰীয়ে এই দেৱালয়লৈ এটা অষ্টপূজা দুৰ্গাৰ মূৰ্তি দান কৰে আৰু তেতিয়াৰ পৰাই বলি বিধানেৰে দুৰ্গা পূজা এই দেৱালয়ত চলি আহিছে। মানুহৰ মুখত আগতে শুনা গৈছিল যে এই দুৰ্গা পূজাত মানুহ বলি দিয়া হৈছিল, কিন্তু বৰ্তমান ইয়াত দুৰ্গা পূজাৰ সময়ত পঠা ছাগলী, হাঁহ, পাৰ, কুঁহিয়াৰ, কচু আদি বলি দিয়া হয়। কথিত আছে যে ৰাণী ফুলেশ্বৰীয়ে দুৰ্গা মূৰ্তি দান দি দেৱালয়ত সাৰ্বজনীন দুৰ্গা পূজাৰ প্ৰচলন কৰাইছিল। বিভিন্ন স্থানত সচৰাচৰ দুৰ্গা দেৱীৰ প্ৰতিমা সাজি বাৰোৱাৰী বা ৰাজহুৱাভাৱে কৰা দুৰ্গা পূজাৰ দৰে সেই একে পদ্ধতিৰে পৰিহৰেশ্বৰ দেৱালয়ত পূজা কৰা নহয়। বাহেৰে এটি জকা সাজি এটি কলপুলিৰ সৈতে ৰঙা কাপোৰ মেৰিয়াই দুৰ্গাৰ প্ৰতিকৃতি কৰা হয়। এই প্ৰতিকৃতিৰ মাজত ৰাণী ফুলেশ্বৰীয়ে দান কৰা পিতলেৰে নিৰ্মিত অষ্টপূজা দুৰ্গাৰ সৰু মূৰ্তিটো ৰাখি নৱপত্ৰিকাৰে অৰ্থাৎ কচু, হালধি, অশোক, ডালিম, বেল, জয়ন্তী, মানকচু, ধান আৰু কলপাত এই 9বিধ উদ্ভিদৰ পাতেৰে ঘট প্ৰতিষ্ঠা কৰি দুৰ্গা পূজা কৰা হয়। আগতে ইয়াত বৰ্তমানৰ প্ৰচলিত বিধি ব্যৱস্থাৰে দুৰ্গা পূজা কৰা হোৱা নাছিল। সাঁচিপাতত লিখা বিশেষ বিধিৰে কৰা পূজাই এক সময়ত দুৰ্গা পূজাৰ বিশেষ বৈশিষ্ট্য আৰু গাম্ভীৰ্য ৰক্ষা কৰিছিল। অসমত প্ৰচলিত দুৰ্গা পূজাৰ বিধিত বিধান কৰা মতে দেৱীক স্নান কৰোৱাৰ সময়ত নৃত্য গীত আৰু বাদ্যৰ প্ৰয়োভৰ হ'ব লাগে। সদাশিৱক আন আন উপাচাৰৰ লগতে নৃত্য গীত, বাদ্য আৰু প্ৰণিপাতৰ দ্বাৰা পূজা কৰিলেহে ভক্তই শিৱলোক পাব পাৰে। সেইকাৰণেই শাক্তধৰ্মী ৰজাসকলে শিৱদৌলবোৰত পূজাৰীৰ লগতে নৃত্যৰ বাবে দেৱদাসী নিয়োগ কৰিছিল। পূজা শেষ হোৱাৰ পিছত সৰু পিতলৰ মূৰ্তিটো পূজা মণ্ডপৰ পৰা নি পুনৰ দেৱালয়ৰ মূল মন্দিৰৰ ভিতৰত থোৱা হয়। মণ্ডপ মন্দিৰৰ পশ্চিমফালে বৰচৰাৰ সন্মুখত এক নিৰ্দিষ্ট স্থানত পতা হৈছিল। বৰ্তমানে অৱশ্যে মন্দিৰৰ দক্ষিণ পিনে এটি স্থায়ী দুৰ্গা মন্দিৰ নিৰ্মাণ কৰা হৈছে। এতিয়া এই দুৰ্গা মন্দিৰৰ ভিতৰতে দুৰ্গা পূজা সম্পন্ন কৰা হয়। বৰৰজা ফুলেশ্বৰীয়ে দান কৰা অষ্টপূজা দুৰ্গা মূৰ্তিৰ উপৰিও এই দেৱালয়ত বলোৰাম, বিষ্ণু আৰু শিৱ পঞ্চাননৰ মূৰ্তি আছে। এই 3টা মূৰ্তি ৰাজদত্ত বুলি কোৱা হয়।
মন্দিৰৰ ভিতৰত আন এটি চতুৰ্ভুজ মূৰ্তি আছে। ইয়াক টাঙালীয়া গোসাঁইৰ মূৰ্তি বুলি কোৱা হয়। এই মূৰ্তিটো ডাঙৰ শিলৰ আসন এখনৰ ওপৰত স্থাপিত। ইয়াৰ উপৰিও মন্দিৰত অনেক দেৱমূৰ্তি আৰু শালগ্ৰাম আছে। এইবোৰ বিভিন্ন সময়ত বিভিন্নজনে দান কৰা। ইয়াত অৰ্ধৰাত্ৰি পূজা আছে আৰু এই অৰ্ধৰাত্ৰি পূজাত সদায় এটা বলি দিয়া হয়। তাৰোপৰি দেৱালয়ত দুৰ্গা পূজা নৱমীৰ দিনাই আমাৰ বিসৰ্জন হৈ যায়। নৱমীৰ দিনা বিসৰ্জন হয়, কিন্তু পিছদিনাখন আমাৰ ইয়াত আমি অকল মানে অপৰাজিতা পূজাহে কৰোঁ। অপৰাজিতা পূজা কৰি নৱমীৰ দিনাখন আচলতে আমাৰ এই যি অষ্ট পূজা দুৰ্গা আছে ইয়াক দেৱালয় প্ৰদক্ষিণ চাৰিবাৰ প্ৰদক্ষিণ কৰা হয়, কৰি আনি ঘৰত আমাৰ বিসৰ্জন দিয়া হয় আৰু দেৱীক আনি মন্দিৰৰ ভিতৰত ৰখা হয়। আৰু যি নৱপত্ৰিকা আছে ইয়াক দশমীৰ দিনাখন এই অপৰাজিতা পূজাৰ পিছত ইয়াক নি আমাৰ যি দেৱালয়ৰ জান আছে বিশ্বনালা জানত বিসৰ্জন দিয়া হয়। দেৱালয়ত কেইবাটাও অনুষ্ঠান আছে, যেনে এই দুৰ্গা পূজা, মাঘ বিহু আৰু শিৱৰাত্ৰি। দেৱালয়ত ইতিপূৰ্বৰ পৰা চাৰি প্ৰহৰত শিৱৰাত্ৰি পূজা চলি আছে, কিন্তু এই পূজা কেতিয়াৰ পৰা চলি আছে কোনো জনা নাযায়। ইহঁতো ইতিপূৰ্বৰ পৰাই চলি আহিছে, গতিকে ইয়াৰ পূজাৰ পদ্ধতি অলপ বেলেগ। তাৰোপৰি ইয়াত দৌল উৎসৱো পালন কৰা হয় বা বহাগ বিহুৰ দিনাখন দেৱালয়ত পাৰ তোলা হয়, এই উৎসৱ চলি আহিছে। দেৱালয়ত আমাৰ ভোগৰ ব্যৱস্থা আছে। দেৱালয় এই দেৱালয়কে ৰজা শিৱসিংহই এখন তামৰ ফলি দিছিল আৰু তামৰ ফলিত লিখা অনুসৰি দেৱালয়ত তেওঁ বহুত বস্তু দান কৰিছিল, যেনে 774 পুৰা মাটি দান কৰিছিল, তেওঁ 21 ঘৰ পাইক আনিছিল, কলেজৰ পৰা ব্ৰাহ্মণ আহিছিল আৰু সেই ব্ৰাহ্মণসকলৰ ভিতৰত বৈতিবংশ আমি। এই দেৱালয়ৰ অন্য এটা বৈশিষ্ট্য আছে যে ইয়াৰ চাৰিবিঘা মাটিত সুগন্ধি কেতেকী ফুল ফুলে। এই দেৱালয়ত যি বিগ্ৰহ আছে ই মাটিৰ পৰা প্ৰায় 13 ফুট তলত আছে আৰু এই বিগ্ৰহতে সদায় পূজা কৰা হয়। কিন্তু মে মাহৰ পৰা জুলাই মাহলৈকে দেৱালয়ৰ এই বিগ্ৰহ পানীৰ তলত থাকে, সেই সময়ত দেৱালয়ৰ পূজা ওপৰত কৰা হয়। পুনৰ অক্টোবৰ নৱেম্বৰত এই পানী শুকোৱাৰ পিছত এই বিগ্ৰহত পূজা কৰা হয়। এই দেৱালয়ত বিভিন্ন ঠাইৰ পৰা বিভিন্ন মানুহ আহি পূজা অৰ্চনা কৰে। এই দেৱালয়খনত আহি যি ভক্তই যি বিচাৰে সেই মনৰ কামনাই পূৰণ হয় বুলি জনবিশ্বাস আছে কাৰণে নৱপূজাৰ দিনা ইয়াত অসংখ্য মানুহে বলি দিয়ে। যিবিলাক কাৰোবাৰ বেমাৰ আজাৰ আছে বা কিবা আছে তাৰ এতে সেৱা শুশ্ৰূষা কৰি এটা আৰোগ্য হয়। আৰু কিছুমানৰ ধৰকচোন সতি সন্ধানে হোৱা নাছিল, এতিয়া আহি সেৱা কৰে যে কিবা এটা দিম, মোৰ এটা ল'ৰা হওক বা ছোৱালী হওক ইয়াতে। কিন্তু এই দেৱালয় ভ্ৰমণ কৰাৰ পিছত ফলবিলাক পায় আৰু পিছত আহি ইয়াতে অনুদান দিয়া এতিয়া আছে। আমাৰ এই যিগণৰ এই বটগছ আছে, এই বটগছৰ একজন মানুহে বহু বছৰ পিছত আহি তাৰ ৰাউণ্ডটো মানে দি দিছে। তাৰপিছত সুধিলোঁ যে আপুনি এইটো কিয় দিলে, যে ঘটনা হ'ল কি মোৰ ল'ৰা ছোৱালী নাছিল, মই এটা ল'ৰা হ'ল, সেইকাৰণে মই এই ৰাউণ্ডটো দিলোঁ। এই দেৱালয়খন সঁচাকৈ এটা টুৰিষ্ট স্পট হিচাপে আমি ব্যৱহাৰ কৰিব পাৰোঁ আৰু ইয়াক আচলতে অসমৰ চৰকাৰে বিভিন্ন ধৰণৰ আঁচনিৰে ইয়াক আটক ধুনীয়া কৰি ইয়াক এটা টুৰিষ্ট স্পট হিচাপে গঢ়ি উঠিব পাৰে। কিন্তু আমি দেখিবলৈ পাইছোঁ যে ইয়াত এই টুৰিষ্ট স্পটটোৰ অতি হতাশজনক অৱস্থা, ইয়াৰ কমিউনিকেশ্যনো বৰ কম। গতিকে সেই অসম চৰকাৰে যাতে সেই কমিউনিকেশ্যনৰ ওপৰত সংযোগ ক্ষেত্ৰত যাতে চকু দিয়ে আৰু বিভিন্ন ধৰণৰ আঁচনিৰে ইয়াক অতি যাতে ধুনীয়া আৰু চমক লগা কৰি তোলে, সেইবাবে মই অসম চৰকাৰৰ ওচৰত টানি অনুৰোধ জনাইছোঁ। আৰু বিভিন্ন ধৰণৰ মন্ত্ৰালয়ৰ পৰা আমি আশা কৰিছোঁ আমাৰ BMCৰ যিটো কোৰ্চেম আছে তেওঁলোকে নিশ্চয়
বিভিন্ন মন্ত্ৰালয়ৰ ওচৰত প্ৰপোজেল দিব আৰু সেই প্ৰপোজেলৰ জৰিয়তে এই দেৱালয়খনৰ উন্নতি সাধন কৰিব বুলি মই আশা কৰিছোঁ।